ৰাইজে পাৰ্থক্য দেখিছে কংগ্ৰেছ দলৰ প্ৰাৰ্থী আৰু বিজেপি দলৰ প্ৰাৰ্থীৰ মাজত। কংগ্ৰেছ দলৰ প্ৰাৰ্থী বিস্মিতা গগৈ নাঙৰণী সহজ সৰল হিচাপে এই অঞ্চলৰ বোৱাৰী হিচাপে মানুহে ঘৰে ঘৰে গৈ মানুহৰ কি সমস্যা বুজিছে আৰু সমস্যাখিনি সমাধান কৰিবলৈ চেষ্টা কৰিছে। স্থানীয় আইসকল মহিলাসকলৰ আত্মসহায়ক গোটৰ সদস্যসকলৰ যথেষ্ট সমস্যা আছে। মই ইস্তিহাৰ সমিতি সভাপতি হিচাপে তেওঁৰ পৰা যথেষ্ট পৰামৰ্শ লৈছোঁ কি গাঁৱৰ মহিলাসকলক কেনেদৰে উপকৃত হ'ব লাগে। আৰু আগন্তুক দিনত আপোনালোকে দেখা পাব ইস্তিহাৰ সমিতিত যথেষ্ট আমাৰ মহিলাৰ কাৰণে বিশেষ বিশেষ আঁচনি তৈয়াৰ হৈছে আৰু বিশেষকৈ শিপিনীসকলৰ বাবে বিভিন্ন আঁচনি তৈয়াৰ হৈছে আৰু তাৰ শলাগটো মই তাৰ বাবে মই বিস্মিতা গগৈ ডাঙৰী তেওঁৰ শলাগ ল'বলৈ বিচাৰিছোঁ। কালচাৰ বিভাগৰ মন্ত্ৰী হিচাপে নিজৰ গুৰুত্বপূৰ্ণ অভিজ্ঞতাৰ পৰা মোক পৰামৰ্শ দিছে আৰু মই ক'বলৈ বিচাৰিছোঁ কি এটা আমি তেওঁ পৰামৰ্শ মৰ্মে আমি এটা সিদ্ধান্ত লৈছোঁ ইস্তিহাৰ সমিতিৰ পৰা কি এতিয়া আগন্তুক দিনত কংগ্ৰেছৰ নেতৃত্ব আমাৰ চৰকাৰ যেতিয়া আহিব মহাজোঁটৰ চৰকাৰ আহিব আমাৰ বিভিন্ন গাঁৱৰ শিপিনীসকলক আমি পুনৰবাৰ বিনামূল্যকৈ সূতা আৰু এটা এটা তাঁতশাল দিয়াটো ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ। এই গোটেই চিন্তাটো বিস্মিতা গগৈ ডাঙৰণী তেওঁ নিজৰ ব্যক্তিগত অভিজ্ঞতা আৰু ৰাইজৰ মাজত তেওঁ যে সোমোৱাই আছে তাৰ পৰা আমি ইস্তিহাৰ সমিতি এই পৰামৰ্শটো পাইছোঁ। যিটো প্ৰথম পৰ্যায় আছিলে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব কেইদিনমানৰ পিছতে, তাত আপোনালোকে কি ধৰণৰ ফলাফল বিচাৰিছে? চাওক, যদি আপোনালোকে আমাৰ দলৰ প্ৰাৰ্থী তালিকাটো দেখা পায়, প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থী তালিকা আপোনালোকে দেখা পাইছে কি যিসকল মাটিৰ লগত জড়িত, যিসকল ৰাইজৰ লগত জড়িত তেওঁলোক আগবঢ়াই গৈছে, লগতে নাৰী শক্তি আৰু যুৱক শক্তিৰ ওপৰত বিশেষ মানে হেঁচা দিয়া গৈছে। আৰু সেইকাৰণে মই ভাবোঁ প্ৰত্যেকটা ছিটত আমাৰ মহাজোঁটৰ প্ৰাৰ্থী ভালদৰে জিকা ওলোৱাটো ভাল এটা চান্স আছে। মই অন্য দলৰ কথা নকওঁ, কিন্তু ৰাইজৰ মুখৰ পৰা মই শুনি পাইছোঁ যে কংগ্ৰেছ দলৰ প্ৰাৰ্থী তালিকাৰ লগত তেওঁলোকে যথেষ্ট সন্তুষ্ট আছে আৰু লগতে দেখা পাইছে যে কংগ্ৰেছৰ ভিতৰত এটা নতুন শক্তি, নতুন চেহেৰা, নতুন উদ্যম দেখা পাইছে আৰু ৰাইজে কৈছে কি এইবাৰ কংগ্ৰেছ জিকিবই, কংগ্ৰেছৰ নেতৃত্ব মহাজোঁটৰ চৰকাৰ হ'বই, কংগ্ৰেছ দলৰ প্ৰাৰ্থী বিস্মিতা গগৈ ডাঙৰীয়ানী অসম বিধানসভালৈ বিধায়িকা হিচাপে গৈ আছে। আৰু শেহতীয়া বিষয় যিহেতু শিলাদিত্যদেৱে কৈছিল যে নিৰ্দলীয়ভাৱে প্ৰাৰ্থিত্ব লৈব, কিন্তু আজি হিমন্ত বিশ্ব শৰ্মাই শিলাদিত্যৰ ঘৰত আহি বুজনি দিয়াত কিন্তু তেওঁ মান্তি হৈছে। চাওক, বেলেগ দলৰ কথা মোক মই ইয়াত বেলেগ দলৰ কথা তেওঁলোকেহে ক'ব। মোৰ আমাৰ কংগ্ৰেছ দলৰ চিন্তা হ'ল আমাৰ যুৱকসকলৰ নিবনুৱা সমস্যালৈ, যাৰ বাবে আমাৰ গেৰেণ্টি হৈছে কি 5 লাখ চৰকাৰী চাকৰি দিয়া যাব। আমাৰ চিন্তা হৈছে মহিলাসকলৰ লৈ, যিসকলে কৈছে যে ঘৰৰ লাইনৰ বিলটো দিবলৈ পইচা নাই, তেওঁলোকৰ বাবে আমাৰ দ্বিতীয় গেৰেণ্টি হ'ল কি 200 ইউনিট তেওঁলোকে বিনামূল্যকৈ পাব। আমাৰ চিন্তা হৈছে আমাৰ অসমীয়া সমাজ লৈ, যিসকলে কৈছে কি কা আহিলে আমাৰ অসমীয়া সমাজৰ ভৱিষ্যত ধ্বংসত পৰিব, তাৰ বাবে আমাৰ তৃতীয় গেৰেণ্টি হৈছে কি কংগ্ৰেছৰ নেতৃত্ব মহাজোঁটৰ চৰকাৰ আহিলে কা বাতিল হ'ব। গতিকে সেইকাৰণে অনন্য দলৰ কথাৰ লগত নহয়, অসমৰ ৰাইজৰ আৱেগ, অসমৰ ৰাইজৰ নিবনুৱা যুৱকসকলৰ ভৱিষ্যতলৈহে আমাৰ চিন্তা আৰু তেওঁলোকৰ সমস্যা সমাধান কৰাটোৱে হ'ল আমাৰ মূল লক্ষ্য। আৰু এটা কথা, বিজেপি যিদৰে আচলতে প্ৰাৰ্থিত্বক লৈ বিদ্ৰোহ আৰম্ভ হৈছে, কিন্তু শেহতীয়াকৈ কংগ্ৰেছতো সেই বিদ্ৰোহ দেখা গৈছে। এই বিদ্ৰোহে আচলতে আপোনালোকৰ চৰকাৰ গঠন প্ৰক্ৰিয়াত আচলতে কিবা ক্ষতি কৰিব বুলি ভাবে নেকি? ক'তো বিদ্ৰোহ নাই, চাৰিওফালে আৱেগ, চবেই কৈছে কি কংগ্ৰেছ দলৰ স্থিতি যথেষ্ট ভাল। আমাৰ গোটেইখিনি কংগ্ৰেছ দলৰ সংগঠনসকল নিৰ্বাচনত খেলিবলৈ বিচাৰিছে, তাৰটো কি প্ৰমাণ দিয়ে কি তেওঁলোকৰ ইমান আত্মবিশ্বাস আছে কি কংগ্ৰেছ নিজে খেলিলে গোটেইখিনি আসন জিকিব পাৰিব। যিয়ে নহওক, আমি এটা মহাজোঁটৰ এটা অংশীদাৰ হিচাপে মহাজোঁটৰ নিয়মখিনি আৰু ধৰ্মখিনি আমি পালন কৰিছোঁ আৰু আপোনালোকে নিজে দেখা পাইছে কি মহাজোঁটৰ ফালে যথেষ্ট মানুহখিনি আকৃষ্ট হৈছে। BPF হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আহিছে, গণশক্তিৰ পদ্মলোচন দলে আহিছে, কাৰ্বি আংলং পৰা সুন ৰংফা ডাঙৰীয়া আমাক যোগদান কৰিছে, বিতুপন শইকীয়া ডাঙৰীয়া আমাক যোগদান কৰিছে। আজি এটা কথা ক'বলৈ বিচাৰোঁ কি অসমৰ বিভিন্ন জনগোষ্ঠী আজি তেওঁলোকৰ অভিযোগ হৈছে কি BJP তেওঁক বিশ্বাসঘাত কৰিছে। এই চুতীয়া জনগোষ্ঠীয়ে হওক, কোচ জনগোষ্ঠীয়ে হওক, আহোম মৰণ মটকে হওক, সকলোৱে অনুভৱ কৰিছে কি BJP বিশ্বাসঘাত কৰিছে তেওঁক। বঙালী সমাজো কৈছে কি NRCৰ পৰা বঞ্চিত হৈছে, অসমীয়া সমাজে কৈছে কি আজি তেওঁলোকে 6 নং দফা এটা মিছা সপোন। আৰু আজিৰ তাৰিখত যিদৰে BJP এজন বঙালী এজন প্ৰাৰ্থী অলোক ঘোষৰ ওপৰত যিদৰে এটা হেঁচা
পেলাইছে। মই ধিকার দিছো, মই গৰিহণা দিছো। অলোক ঘোষৰ লগত মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱৰ এটা ভাল ব্যক্তিগত সম্পৰ্ক আছিলে, যদিও ৰাজনৈতিক দলত তেওঁ আমাৰ পাৰ্থক্য বেলেগ, কিন্তু অলোক ঘোষৰ ওপৰত যি এটা ৰাজনৈতিক হেঁচা দিয়া গ'ল তাৰ বাবে মই ভাবিছোঁ কি সেইটোৱে হ'ল বিজেপি দলৰ চৰিত্ৰ। তেওঁ কোনো জনগোষ্ঠী জাতি ভাষাৰ মানুহ কাৰণে চিন্তা নাই, তেওঁলোকক লাগে মাত্ৰ ভোট। তেওঁলোকে দমন নীতিৰ ওপৰত তেওঁলোকে শাসন কৰিবলৈ বিচাৰিছে আৰু কম তেওঁলোকৰ আজি তাৰিখত, সেইকাৰণে কাউণ্টডাউনটো আৰম্ভ হ'ল। এই চৰকাৰৰ মাত্ৰ আয়ু আছে আজি তাৰিখত এক মাহ। তো আমাৰ আমাৰ মহাজোঁটৰ চৰকাৰ হ'বলৈ গৈ আছে, কংগ্ৰেছৰ নেতৃত্বৰ মুখ্যমন্ত্রী হবলে গৈছে, আৰু ভালদৰে এটা মহাজোঁটৰ ভিতৰত আজি আমাৰ এটা আলোচনা হৈছে, ভাল এটা আমাৰ পৰিবেশ এটা সৃষ্টি হৈছে আৰু খুব সুন্দৰকৈ আমাৰ কথাখিনি আগবাঢ়ি গৈছে। হ'ব।